চল্লিশটার এগেনস্টত হাইস্কুল আহিছে তিনটা। আমি এতিয়া ঠিক কৰিছো যে আমার বাগিচাত স্কুল লাগিব ক্লাছ সিক্সৰ পৰা টুয়েলভলৈকে, কারণ এল পি স্কুল আছে, হাই স্কুল আমি বনাইছো, কিন্তু মাজত এম ই স্কুল নাই, মাজত হায়ার সেকেন্ডারি স্কুল নাই। সেইকাৰণে মৰিয়নিত আমার বাগিচার মানুহৰ কাৰণে আমাক যি কম্পোজিট হাই স্কুল বুলি কয় ক্লাস সিক্স টু ক্লাস টুয়েলভ, এই ছয় পৰা টুয়েলভলৈকে মৰিয়নি সমষ্টিত মই নতুনকৈ দশটা হাই স্কুল আপোনালোকক বনাই দিম, এই প্রতিশ্রুতি মই আপোনালোকক দিছো। এতিয়া রূপজ্যোতিয়ে কৈছে এটা হাতীগড়ত আজিয়ে দি দিব লাগে, ঠিক আছে, এটা হাতীগড়ত আমি আজিয়ে দি দিলো, হব। আৰু গাঁৱৰ ল'ৰা ছোৱালীও যেতিয়া পাছ কৰিব তেতিয়া আমাৰ কলেজত সিট কমি গৈ থাকিব, সেইকাৰণে আজি দিনটোতে মই ঘোষণা কৰিছো যে মৰিয়নি সমষ্টিত আমি নতুনকৈ এখন চৰকাৰী কলেজ মৰিয়নি ৰাইজৰ কাৰণে আমি স্থাপন কৰিম। আমাৰ মৰিয়নি সমষ্টিত যি চল্লিশখন বাগিচা আছে সেই চল্লিশখন বাগিচাতে যাতে খেলা ধূলাৰ কাৰণে সুবিধা হ'ব পাৰে, লাহে লাহে আমি ইয়াৰ বাগিচাবিলাকত মিনি ষ্টেডিয়াম আপোনালোকক বনাই দিম, যাতে আপোনালোকে ফুটবল আৰু বেলেগ খেলা আপোনালোকে খেলি থাকিব পাৰে। আমাৰ বাগিচাৰ মাসকলৰ কাৰণে ছেল্ফ হেল্প গ্ৰুপৰ জৰিয়তে আমি আপোনালোকক প্ৰত্যেক বছৰতে টকা পইচা দিম, যাতে আপোনালোকে ছেল্ফ হেল্প গ্ৰুপৰ জৰিয়তে কামত আপোনালোকে আগবাঢ়ি যাব পাৰে। চল্লিশটাৰ এগেনষ্টত হাই স্কুল আহিছে তিনিটা। আমি এতিয়া ঠিক কৰিছো যে আমাৰ বাগিচাত স্কুল লাগিব ক্লাছ সিক্সৰ পৰা টুৱেলভলৈকে, কাৰণ এল পি স্কুল আছে, হাই স্কুল আমি বনাইছো, কিন্তু মাজত এম ই স্কুল নাই, মাজত হায়াৰ ছেকেণ্ডাৰী স্কুল নাই। সেইকাৰণে মৰিয়নিত আমাৰ বাগিচাৰ মানুহৰ কাৰণে আমাক যি কম্পজিট হাই স্কুল বুলি কয় ক্লাছ সিক্স টু ক্লাছ টুৱেলভ, এই ছয় পৰা টুৱেলভলৈকে মৰিয়নি সমষ্টিত মই নতুনকৈ দশটা হাই স্কুল আপোনালোকক বনাই দিম, এই প্ৰতিশ্ৰুতি মই আপোনালোকক দিছো। এতিয়া ৰূপজ্যোতিয়ে কৈছে এটা হাতীগড়ত আজিয়ে দি দিব লাগে, ঠিক আছে, এটা হাতীগড়ত আমি আজিয়ে দি দিলো, হব। আৰু গাঁৱৰ ল'ৰা ছোৱালীও যেতিয়া পাছ কৰিব তেতিয়া আমাৰ কলেজত ছিট কমি গৈ থাকিব, সেইকাৰণে আজি দিনটোতে মই ঘোষণা কৰিছো যে মৰিয়নি সমষ্টিত আমি নতুনকৈ এখন চৰকাৰী কলেজ মৰিয়নি ৰাইজৰ কাৰণে আমি স্থাপন কৰিম। আমাৰ মৰিয়নি সমষ্টিত যি চল্লিশখন বাগিচা আছে সেই চল্লিশখন বাগিচাতে যাতে খেলা ধূলাৰ কাৰণে সুবিধা হ'ব পাৰে, লাহে লাহে আমি ইয়াৰ বাগিচাবিলাকত মিনি ষ্টেডিয়াম আপোনালোকক বনাই দিম, যাতে আপোনালোকে ফুটবল আৰু বেলেগ খেলা আপোনালোকে খেলি থাকিব পাৰে। আমাৰ বাগিচাৰ মাসকলৰ কাৰণে ছেল্ফ হেল্প গ্ৰুপৰ জৰিয়তে আমি আপোনালোকক প্ৰত্যেক বছৰতে টকা পইচা দিম, যাতে আপোনালোকে ছেল্ফ হেল্প গ্ৰুপৰ জৰিয়তে কামত আপোনালোকে আগবাঢ়ি যাব পাৰে।